हेलो एवरीवान स्वागत लुकमणी ब्लग सकते आशा कर सको भले आसे कुशले आसे पूजा तो एकदम दुर्गा पूजा पाले ही शपिंग शपिंग करे ना मोर एबार एक अलमान घर तो यार रिनोवेशन कराई गम पासे अपने भिडिओ देखी आसे इन बीजी हो गई न घर रिनोवेशन कर बहुत काम ऊल्ला डाइनिंग हल तो कमप्लीट से अलमान ठीक कर एतिया लिविंग रूम साइड रूम आगफल बारंदा सब ऊल्वा ना बहुत कम करूजा आगे आगे हम ऊलगे सीकार एकदम बहुत बिजी हो गई काम बस्तु ये गम पाए सके अपने नतुन बस्तु एट किचेन लगे कि लगे अपने टाइटल तो देखी गम पासे और बोलक देखा लो और अलमान पूजा बुली दुर्गा पूजा बुली गिफ्ट दिवे गिफ्टे अलमान बजार करूँ मोर निजर कारण कि लैसो সেইখিনি দেখাম মই আজি তাকে ভিডিঅ'টো আৰম্ভ কৰি দিছোঁ প্ৰথমতে কিচেনলৈ যাওঁ ব্লগ দেখাম বস্তুটো এইটো হৈছে মোৰ নতুন চিমনি হয় আৰু কেপচৰ হয় এইটো পূজাৰ অফাৰত পাইছোঁ এইটো অফাৰটো কি কাৰণে একদম ইয়াত যিটো মেচিন হয় ভিতৰত সেইটো লাইফ টাইম গেৰাণ্টি দিছে সেইকাৰণে এইটো ল'লোঁ মই আৰু বহুত চালোঁ বহুত চাই পেলাই এইটো ভাল লাগিলে আৰু চলায়ো ইমান ভাল লাগিছে লোৱা দুদিনমান হৈছে किचेन तो मडुला करम कर आगते ये लगे लैसो ये लहे कम किचेन तो क्या लगे ये कैप्स तो बहुत पुराना हेरी है ये लगाल देखिसे ना अपना चलाई देखा चलबल इन मानने लाइट दूटा एल इ डि बाल्बो आज मैं तो कितना रिव्यू दिया ना देने देखा अन टाच कर बस लाइट ज्लिबले हमें दूटा लाइट ज्लिले एक एल इ डि बाल्ब ज्लि जाए अपना ये दूटा अटोमेटिक कम कर चुबले दरकार ना अपना स्लो मसलत बनबले तो स्लो और अपनी माँ माँस बनाले यू फास्ट अपनी ये अफ लगे दुबा टाच कर हल यू এতিয়া ফাস্টটো দিছোঁ এয়া এনেকৈ বহুত ভাল আৰু চাউণ্ডটো একেবাৰে নাই বনাই এইটো বহুতে লৈছে ময়ো সেইকাৰণে লগালোঁ পাকঘৰত আৰু আপোনালোকৰ লগত চব বস্তুখিনি এইটোৱে আছিলে বহুত দিনৰ পৰা ভাবি আছিলোঁ লগাম বুলি লগালোঁ আৰু কি পূজা বুলি মায়েও মোক এখন আৰু পূজা কৰিবলৈ আছে শাৰী দিছে আৰু ময়ো কিছুমান গিফ্ট দিবৰ কাৰণে অলপমান বস্তু কিনিছোঁ সেইখিনি কাক কিম কি বস্তুখিনি সেইকাৰণে দেখাম ঘৰলৈও লৈছোঁ বোলো কি লৈছোঁ সেইখিনি দেখাম বস্তুখিনি দেখাব কাৰণে লিভিং ৰুমটো পুৰা বস্তু উলিয়াই থোৱা আছে কালাৰ কৰি আছে সেইকাৰণে এইটো ৰুমতে দেখাম আৰু মই আৰু আছে শ্বপিং সেইখিনি বেলেগ এদিন দেখাম মই আৰু বেলেগ লৈছোঁ এইখন মাৰ শাড়ী গোটেইখন মেলি দেখাব নোৱাৰোঁ এনেকৈয়ে দেখাইতো বহুত ধুনীয়া হয় শাড়ীখন এনেকুৱা টাইপৰ এখন চাচুমা মাৰ ভাগৰ হয় এনেকুৱা হয় মেলি দেখালে এখন বহুত হেৰি হৈ যাব আপনার মেলি এনেকে দেখাই দিছো খাড়িখন এনেকে গুটে কাটতে এনেকো আছে আর গুটেখন মিনা করা এনেকো হয় একারে এনেকো একটু লেস লগোয়া আছে আর ব্লাউজ পিসটো এনেকো নেকি ভিতরত আছে ভিতরত আছে এখন ম নখুলু আর খুলিলে আকো জাপি বলে হেই হয়ে যায় তথাপি ব্লাউজ পিসটো দেখাই দিছো রব এটু এটু ব্লাউজ পিসটো এনেকো হয় এটু কালারত আছে ব্লাউজ পিসটো এয়া ব্লাউজ পিসটো এইটোহে নেকি অঁ এইটো দেখি ব্লাউজটো ডিজাইন দি থৈছে চৰি দুটা পাৰ্টৰ হয় এইটো আগফালে মানে আপোনাৰ যিটো ছাইডত আপুনি কুচিব কুচনিত সেইটো এনেকুৱা ধৰণৰ হয় আৰু ব্লাউজটো পূৰা দি থোৱা আছে এইটো ডিঙি চিঙি সব দি থোৱা আছে হাত চাত এনেকৈয়ে দেখাই দিছোঁ উল্টা পুল্টাকৈ এনেকুৱা হয় শাড়ীখন এইখন মা শাড়ী হয় মই একদম শাড়ীখন থৈ নৰ'ব আৰু এইখন হৈছে মোৰ শাড়ী এইখন কাঞ্চিপাত হয় মই চিলোৱা তিলোৱা নাই বা পূজা দেখোঁ চিলাই তিলোৱা নাই লেচ চেচ দিয়া শাড়ীখন মই খুলিছোঁ এনেকুৱা কাঞ্চি পাট হয় এখন আৰু এইটো হয় ব্লাউজ পিচ এইটো ব্লাউজ পিচটো চাওক এনেকুৱা পূৰা পাতলা হয় শাড়ীখন পিন্ধিবলৈ মই ইনেও হেভি চেভি ভাল নাপাওঁ একদম পাতলা হয় এনেকুৱা হয় শাড়ীখন গোটেইখন মিলি কি দেখাম আৰু এনেকুৱা আৰু ওপৰত এডাল লেচ লগোৱা এখন মোৰ শাড়ী হয় থৈ লওঁ এটা হাতেকে ইমান অকণমান অসুবিধাই হৈছে দেখাবলৈ তাতে বহি পেলাই ছাইডত লৈ দেখাব পাৰোঁ আৰু এইখিনি মই খুলি নেদেখাওঁ এইবোৰ গিফ্ট হয় এইবিলাক পূজাটো দিয়া থোৱা আছে এই গিফ্ট দিবলৈ লৈছোঁ
কাক দিম কি কথা এবিলাক নকওঁ, জানাজানি হৈ যাব। এইখন গিফ্ট হয়, নুখুলোঁ দেই। এনেকৈ গিফ্ট যিহেতু দিম, এইখন পানী লাগিবল নেকি, এই গিফ্ট গিফ্টত দিম। এনেকুৱা হয়, ভিতৰটো খুলি নেদেখাওঁ, কাৰণ চান্দিনী শাড়ীৰ নিচিনা হয়। এনেকুৱা হয়, কুৰাৰ চিল আছে, মই নুখুলোঁ এইখন। এখন গিফ্ট দিম, সেইকাৰণে নুখুলোঁ। এইখনো থৈ দিছোঁ। আৰু আৰু এখন এখন মাৰ শাড়ী হয়। মোৰ আৰু শাড়ী আহিবলৈ আছে, আহি পোৱা নাই। দুখন অৰ্ডাৰ দিছিলোঁ, এখন মাৰ শাড়ী হয়। এনেই এনেকুৱা ধৰণৰ চিল। আৰু এইখন এখন শাড়ী দেখক, দেখিছে শাড়ীখন মাৰ হয়। পিন্ধিলে মায়ে এনেকুৱা ধৰণৰ ফুল থকা শাড়ী পিন্ধি ভাল পায়। আৰু দেখিছেনে ফেব্ৰিকটো ইমান ধুনীয়া, আৰু এখন মোৰো পচন্দ হৈছে, ময়ো কেতিয়াবা পিন্ধিম। আৰু এইখন এনেকুৱা হয়, এনেকুৱা ফুল ফুল থকা হয়, বহুত ধুনীয়া হয়, একদম পাতলা হয়, বহুত ধুনীয়া শাড়ী হয় এখন। দেখিছে নহয়, একো ফুলি নেদেখা আৰু। আৰু এই ব্লাউজ পিচটো এইটো এনেকুৱা ধৰণৰ হ'ব, এক কালাৰত হ'ব, গোটেইবোৰ খুলি খুলি দেখাবলৈ আকৌ জাপিবলৈ হেৰি হয়। এখন হৈছে মাৰ শাড়ী, মাৰ আৰু মাৰ আৰু শাড়ী আছে, আৰু আহিবলৈ আছে। এখন মাৰ শাড়ী হয়, এনেকৈ দেখাই দেখাই কৈ কৈ থৈ দিছোঁ দেই। এইখন হৈছে মাৰ শাড়ী, আৰু এইবিলাক আছে, এইবিলাকো গিফ্টৰ কাৰণে অনা হৈছে। আৰু এইটো এটা শ্বাৰ্ট, নুখুলোঁ, এইটো গিফ্টৰ কাৰণে আনিছোঁ। এইটো বহুত ধুনীয়া হয় শ্বাৰ্টটো, কাৰোবাৰ কাক দিম আৰু। এনেকুৱা হয় শ্বাৰ্টটো, ব্ৰেণ্ডেডে হয় শ্বাৰ্টবিলাক, খুলি নেদেখাওঁ যিহেতু এইটো গিফ্ট দিম, সেইকাৰণে একো খোলা নাই, ওপৰতে খালি দেখাইছোঁ। আৰু আছে এয়া, এইটো এইটো হয় হেৰি ব্লেকবেৰী শ্বাৰ্ট হয়, এইটো এইটো ব্লেকবেৰী শ্বাৰ্ট হয়, লিখা আছে এইটো, ব্ৰেণ্ডেডে হয়, এয়া ব্লেকবেৰী শ্বাৰ্ট এইটো। এইবিলাক এইবিলাকতো দামবিলাক মই কোৱা নাই আৰু। এনেকুৱা হয়, ফুল হাতৰ হয় শ্বাৰ্টটো, দেখিছে নহয় ইমান ধুনীয়া, কামখিনি ইমান ধুনীয়া হয়নে নহয় কওকচোন বাৰু। কামখিনি বহুত ধুনীয়া হয়, এইটো এটা শ্বাৰ্ট হয়, খালি ওপৰে ওপৰে দেখাই দিছোঁ মই আৰু দেই। আৰু এইটো এটা পেণ্ট হয়, জিন্স পেণ্ট, এইটো পেপে জিন্স হয়, পেপে জিন্স লিখাই আছে, এইটো ব্ৰেণ্ডেডে হয়, পেপে জিন্স হয়, এইটো ব্লেকত আছে এয়া। আৰু এটা লাষ্টত এতিয়া এটা বস্তু দেখাম মই, সেইটো আমি ঘৰৰ কাৰণে লৈছোঁ, কি হয় দেখাই আছোঁ। আৰু এইটো কাপলেটৰ ছেট লৈছোঁ, এইটো লাৰা বৰচিলৰ হয়। আপুনি চাহকাপ যদি আপোনাৰ ঠাণ্ডা হৈ যায়, পটককৈ মাইক্ৰ'ভেনত ভৰাই লৈ পেলাই চাহকাপ খাব পাৰে। এইটো ছেটটো আমাৰ এনেকুৱা বাউল আছে, সেইকাৰণে মিলাই পেলাই লৈছোঁ বৰচিলৰ। এইটো ছটা কাপ, ছটা প্লেট, এইটো এটাও লৈছোঁ, আৰু লৈছোঁ, সেইখিনি কেতিয়া আহিলে দেখাম, পূজা পিছতে আহিব চাগে সেইখিনি। এইটো কিন্তু হেৰিয়ত লৈছোঁ দেই, ফ্লিপকাৰ্টত লৈছোঁ, কাপোৰখিনি নহয় এইটো। সেইকাৰণে আৰু বস্তু কেইটামান আছে অৰ্ডাৰ, সেইখিনি দেখাম, এইকেইটা বস্তুৱে লৈছোঁ।
আজি ভিডিওটো মই ইমানতে সামৰিছোঁ। এইকেইটা বস্তুকেইটা লৈছোঁ, গোটেইকেইটা দেখাইছোঁ। এইকেইদিন খুব ব্যস্ত আছোঁ, কৈছোঁ আকৌ এবাৰ। আৰু আমাৰ যিটো চিমনি লৈছোঁ সেইটো অট' ক্লিনিং হয় আৰু নিজে গোটেই চাফা হয়। আৰু অইলখিনি আহি এটা হেৰি আছে, মই সেইটো কেতিয়াবা দেখাই দিম, তাতে জমা হয়, নিজে উলিয়াই চাফা কৰি দিলেই হয় গোটেইটো। খুব খুব নতুনকৈ আহিছে এইটো, পূজা বুলি অফাৰো পাইছোঁ অলপমান। দামটো সুধিলে কোনোবাই সুধিব পাৰে, কোনোবাই 30,000 ওচৰে পাঁজৰে লৈছে। আৰু আজি ভিডিঅ'টো ইমানতে সামৰিছোঁ। আজি ভিডিঅ'টো চাই প্লিজ এটা লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব। যিসকল মোৰ চেনেললৈ নতুন, প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে বেলেগখন পেজ কৰিব। বেলেগখন পেজ কৰিব যেতিয়া ভিডিঅ' ন'টিফিকেশ্যন পাই যাব, প্ৰথমতে ভিডিঅ' চাব পাৰিব। আকৌ লগ পাম নতুন ভিডিঅ' ব্লগিং ৰেচিপি লৈ। তেতিয়ালৈকে বাই বাই।